মই গুৱাহাটীৰ আৰু এওঁলোক হৈছে ওদালগুৰিৰ পৰা আহিছে এওঁলোকে ওৰাঙৰ পৰা তো প্ৰথমতে মই যিসকলে আমাক সহায় কৰিছে তেওঁলোকক মই নমস্কাৰ জনাইছোঁ আৰু আমি এইটো যিটো প্ৰচেষ্টা লৈছোঁ আমাৰ নিজা প্ৰচেষ্টা লৈছোঁ আমি নিজে এসপ্তাহ ধৰি আমি এটা সিদ্ধান্ত লৈছিলোঁ যে যিখিনি মানুহ বানপীড়িত মানুহ যিখিনি অসুবিধাৰ সৃষ্টি হৈছে যিসকলৰ ঘৰ বাৰী উটি গৈছে তেওঁলোকক আমি কিবা এটা আমাৰ সাধ্য অনুযায়ী কিবা এটা আমি সহায় কৰিম তেওঁলোকক কিছু অন্নদান কৰিম আমি গতিকে সেই মহৎ উদ্দেশ্যটো আমি আগত লৈ পেলাই আমি কিটা আজি এই কলাইগাঁৱৰ এই গাঁও গেৰুৱা গাঁওখনলৈ আহিছোঁ তেওঁলোকক কিছু অন্নদান কৰিবলৈ তেওঁলোকক কিছু সহায় কৰিবলৈ এইটোৱে হৈছে আমাৰ মহৎ উদ্দেশ্য আৰু পাৰ হ'ব নোৱাৰিলে আজি আচলতে পাৰ হ'ব নোৱাৰিম নদীখনৰ সোঁত আচলতে বহুত বেছি আৰু এখেতে মালখিনি লৈ গৈছিল তেওঁ পানী পৰিও গৈছে এতিয়া আমাৰ এইটো আচলতে বিপদ সংকুল আচলতে যাত্ৰা বুলিয়ে ক'ব লাগিব ৱেলকাম বেক টু মাই চেনেল তো আজি এটা বহুত কামৰ কাৰণে ওলাই আছোঁ চাৰি পাঁচ দিনৰ পৰা লাগি লাগি আজি সফল হ'ব আৰু এটা ভাল কাম মোৰ লগৰকেইটা আহি পাইছে ৰ'ব ৰ'বা ৰ'বা আহি আছোঁ চ' হিয়েৰ হেল্ল' লক্ষ্যজ্যোতি হ'ব আগত লগ কৰো দাদাক আৰু ৰিয়ান আহি গৈছে আমাৰ গাড়ী হেল্ল' হাই দাদা তো এতিয়া আমি গৈ আছো কত যাম এতিয়া কলাইগাঁও ন কলাইগাঁৱত তাতে মানে বানে বেছিকে ক্ষতি কৰিছে দুঘৰমান মানুহৰ ঘৰো উটি গৈছে গতিকে তালৈকে যাম তাতে কি কি অৱস্থা আছে দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকক আপোনালোকে বানৰ আমি সাহাৰ্য লৈ আহিছোঁ যিমানখিনি সাধ্য অনুযায়ী আমাৰ সেইখিনিয়ে আৰু তো চাই থাকক আমি পালোহি এতিয়া কলাইগাঁও কলাইগাঁও থানাৰ সন্মুখ পাইছোহি আমাক নিবৰ কাৰণে আহিছিলে দাদা এজন গতিকে কিন্তু ভোৰে ভেলেৰে যাব লাগিব বোলে মালখিনি উঠাই ল'লে ভাল লাগিব আপোনালোকে চাই দিব ভিডিঅ'টো আমাৰ এয়া তাতে ভেলত নি থকা হৈছে বস্তুখিনি আৰু খুব আচলতে ইয়াত বিপদ সংকুল যে এটা যাত্ৰা আছে কলৰ ভেৰেদি পাৰ কৰি থকা হৈছে আৰু আমি এইফালেদিয়ে যাব লাগিব সিপাৰলৈ যাব লাগিব বান বিধ্বস্ত মানুহখিনি সিপাৰে আছে বেছিকৈ সিফালে সিপাৰে ক্ষতি হৈছে আহি আছোঁ এই দেখিবলৈ পাইছে ভেৰত এইখন ভেল বুলি কয় বুকু ডপ ধপ বুকু ডপ ধপ বুকু ডপ ধপ খুব ফুট আছে আমি আহি আছোঁ সিফালে অলপ টানিবলৈ ৰছীডাল টানিব অলপ খুব বিপদ সংকুল লক্ষ্য কেনেকুৱা কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে এৰি দিয়ালে মই অ' মাই গড এনেকুৱা সোঁতত আপুনি মানে ভোৰখনো আচলতে পুৰণা ভোৰ গেলি গৈছে অলপ তথাপিও আমি সাহস কৰি পেলাই আহিছোঁ জীয় ওলাই যাব আৰু ইয়াত পানীত পৰিব লাগিলে এটা মানে বৰ্তমান আছোঁ পানীৰ মাজত আমি মই ইফালে ৰূপমতে আছে দীপক আছে দীপক আমি তিনিজন আহিছোঁ বিৰাট ভয় থাকি আছে পানীৰ মাজত বহুত পাৰ হয় আৰু অকণমান আছে বাট ইমানখিনি পাৰ কৰি আহিলোঁ এইফালে ৰিয়ামত আছে হৈয়ে গৈছিল এতিয়া অকণমান সকাহ পাইছোঁ মনটো আমি পালোহি আচলতে এবাৰ পাইছোহি থিয় হওঁ না আহিব পাৰোঁ ৰ'ব ৰ'ব টানিব টানিব এই এডালত এই বাঁহডালত মই ধৰি ল'ম লাহে লাহে আগুৱাই যাওক লাহে লাহে আগুৱাই যাওক লাহে লাহে আগুৱাই যাওক
विपद संकुल विपद संकुल भेलेदी एकदम सीफाल Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. Trust, yeah. No, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. এই যিটো অনুভৱ আচলতে যিখিনি নিদি মানুহ যিখিনি আচলতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ বা দৰিদ্ৰ মানুহ যিখিনি বাধত বানত আচলতে বিধ্বস্ত হৈছে তেওঁলোকৰ খেতি মাটি তেওঁলোকৰ সোণগুটি নাইকিয়া হৈ গৈছে বছৰটোৰ কাৰণে যিসকলে পথাৰত সোণগুটি ৰুই তেওঁলোকে বছৰটো খায় বা যিসকলৰ সপোনৰ ঘৰখনেই বানত নাইকিয়া হৈ গৈছে উটি গৈছে তেওঁলোকেহে বুজিছে আচলতে তেওঁলোকৰ দুখৰ বেদনাত তেওঁলোকে কিমানখিনি কষ্ট পাইছে গতিকে এই যে এটা অকণমান আমাৰ নগণ্য আচলতে আৰু দিব আচলতে আমি চৰকাৰী পক্ষই বেছিকৈ দিব পাৰে আমি যিখিনি আমি নিজা নিজা আমি প্ৰচেষ্টাত আমি যিখিনি পাৰিছোঁ আমি দিবলৈ চেষ্টা কৰিছোঁ নগণ্য গতিকে ইয়াতে যিখিনি সুখ অনুভৱ কৰিছোঁ মানে ইয়াতকৈ আৰু বেছি সুখ হ'ব নোৱাৰে গতিকে লক্ষ্য কেনেকুৱা অনুভৱ কেনেকুৱা কেনেকুৱা লাগিছে ভাল লাগিছে আচ্ছা হ'ব আৰু আমি আহোঁতে যেনেকুৱা এটা বিপদ সংকুল বুলিয়ে ক'ব লাগিব কেনেবাকৈ যদি পৰি যোৱা যায় ইয়াত আৰু বাচা নাযায় আৰু কিমান কাৰেণ্ট আছে পানীত আপোনালোকে নিজেই পিছফালে মোৰ পিছফালে দেখিবলৈ পাইছেই চাগে গতিকে আমি আকৌ ঘূৰি যাব লাগিব এইফালে দিয়ে গতিকে আপোনালোকে চিন্তা কৰক চেষ্টা কৰিম তেখেতৰ চোতালেদি পানী বৈ গৈছেগে তেখেতৰ সম্পূৰ্ণ ঘৰ তেখেতৰ যি সপোনৰ ঘৰ আছিল সপোনৰ ঘৰখন উটুৱাই লৈ গৈছে তেখেতে বুজিব এই দুখৰ বেজা গতিকে আমি কিছু অন্ন দিলোঁ আৰু কিছু অৰ্থ এই তেওঁলোক দুজনক কিছু আমাৰ সাধ্য অনুযায়ী দিবলৈ চেষ্টা কৰিম বেছি দিব পৰা নাই দায়িত্বক নধৰিব কিবা এটা দিছোঁ হওক আপোনাৰ কোনটো ঘৰ আমাৰ সেইটো চাইডৰ ঘৰ সিফালৰ ঘৰ তেখেতৰ সেই চাইডৰ ঘৰটো মানে উটুৱাই লৈ গৈছে আধাতকৈ বেছি উটুৱাই লৈ গৈছে গতিকে তেখেতে তাত থাকিব পৰা নাই থাকিব জাগা নাই আমাৰ এতিয়া বৰ্তমান ঘৰ বান্ধি থাকি সেইখিনি জাগা নাই আমাৰ এতিয়া ক'ত আছে
বৰদেউতাৰ ঘৰত গৈ পেলাই থাকিব লগা হৈছে। গতিকে আমি আমাৰ ফালৰ পৰা কিছু এটা অন্নৰ উপৰিও কিবা এটা অৰ্থ সাহায্য কৰিলোঁ, গতিকে দাইদেউ কিবা এটা দিছোঁ আৰু হা আমাৰ খাদ্য অনুযায়ী। আচ্ছা আৰু কোনোবা পাবলৈ আছে নেকি? গতিকে এইখিনিয়ে এটা সামাজিক মেছেজ আচলতে দিব পৰা মানুহ নহয়। আমি লক্ষ্য আহিবা অকণমান এফালে, আমি আচলতে সমাজক আচলতে আপোনালোকক মেছেজ দিব পৰা উপদেশ দিব পৰা মানুহ নহয়। আমি আপোনালোকৰ পৰাই কিছু উৎসাহিত হৈ আপোনালোকে যিখিনি সহায় কৰিছে অৰ্থ আমাক অনলাইনেই হওক বা পাৰ্চনেলি আমি যিসকলক ফোন কৰি কৈছিলোঁ যে এনেকৈ এনেকৈ আমি সহায় কৰিবলৈ গৈছোঁ, তেওঁলোকে যিসকলে 10-20-50 হাজাৰ যিসকলে যেনেকৈ দিছে তেওঁলোকক নমস্কাৰ কৰিছোঁ, ধন্যবাদ জনাইছোঁ। গতিকে তেওঁলোকৰ এই যি বৰ্তমান সময়ত কিছু দুসাজৰ কাৰণে হ'লেও যদি আমি কিবা এটা দিব পাৰিছোঁ আমাৰ কাৰণে সেইটো এটা সুখী কথা। আইতা 500 টকা এটা দিছোঁ, ভালে কুশলে থাকিব। আমাৰ ফালৰ পৰা যি পাৰিছোঁ আৰু আইতা। আমি আশা কৰো আইতা আপুনি স্বাস্থ্য সোনকালে আপোনাৰ স্বাস্থ্য ভাল হওক আৰু আগলৈও এনেকে আমাৰ আপুনি হাঁহি খোৰাক যোগাই থাকক আমালৈ ৰাইজলৈ, সেইখিনি আশা কৰো। ভগৱানে কুশলে ৰাখক আইতা। ধন্যবাদ আইতা। ইমানতে শেষ কৰিবলৈ বিচাৰিছোঁ। আহিছিলোঁ আমি অলপ আগত আপোনালোকক দেখুৱালে ভাঙা টিভি খ্যাত যিগৰাকী আই আছিল আইতা আছিল তেখেতৰ ঘৰলৈ আহিলোঁ, তেখেতকো অলপ সাহাৰ্য দিলোঁ। তেখেতৰ ঘৰতো বানপানী উঠিছিলে আচলতে। ৰিয়ান আছে, লক্ষ্যজ্যোতি আছে আৰু দীপু আছে। ৰিয়ান আমাৰ ভিডিঅ' সমূহ চাই থাকিব। মোৰ যিটো চেনেল আছে চেনেলৰ নামটো কবিতা আৰু কবিতা, তাতে মই কবিতা ডেসক্রিপশনত লিংকটো দি দিম। কবিতা লগতে সৰু সৰু মটিভেশ্যনৰ কাহিনীবোৰ তাতে দিওঁ, আপোনালোকে তাতে শুনিব পাব। আৰু লগতে আমাৰ লক্ষ্য আছে, সিও সম্পূৰ্ণকৈ লাগি আছে এইকেইদিন গোটেই আমাৰ ইয়াৰ যিখিনি সাহাৰ্য দিলোঁ সেইখিনিলৈকে তেনেকৈ। গতিকে সেয়াই আৰু বিশেষকৈ কোনো কওঁ, ভিডিঅ'সমূহ চাই যাব, আমাক ছাপৰ্ট কৰি যাব যাতে আগুৱাই যাব পাৰোঁ। আপোনালোকৰ মৰম আশীৰ্বাদ বিচাৰিছোঁ। তো আপোনালোকক এইখিনিতে ধন্যবাদ জনাইছোঁ যিসকলে সহায় কৰিছিলে আমাক। আগলৈও এনেকৈ ভাল ভাল কাম কৰি যাবলৈ আপোনালোকৰ পৰা অনুপ্ৰেৰণা বিচাৰিম। এইখিনিতে কৈ জয় আই অসম, জয় আই অসম।